নমস্কাৰ টাইমিটৰ সমূহ দৰ্শকক মই সমীৰণ বৰঠকুৱে স্বাগতম জনাইছো আৰু এবাৰ কৃষকৰ ৰোষত পৰিছে সানি দেউলৰ পৰিয়াল আৰু শ্বুটিং বন্ধ কৰি দিছে পাঞ্জাব হাৰিয়ানাৰ খেতিয়কে। আমি মুহূৰ্তত জনাইছো সেই বিশেষ খবৰ, কৃষকৰ ৰোষত পৰিছে অভিনেতাৰ পৰিয়াল, এতিয়া সানি দেউলৰ পৰিয়ালক সম্পূৰ্ণৰূপে প্ৰৱেশ নিষিদ্ধ ঘোষণা কৰিছে আৰু প্ৰৱেশ নিষিদ্ধ কৰিলে পাঞ্জাব আৰু হাৰিয়ানাত। পাঞ্জাব আৰু হাৰিয়ানাত চিনেমাৰ শ্বুটিং নিষিদ্ধ কৰিলে কৃষকে। কৃষক আন্দোলন সন্দৰ্ভত কৰা মন্তব্যৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে দেউল পৰিয়ালৰ ওপৰত। কৃষকে পাঞ্জাব আৰু হাৰিয়ানাত চিনেমাৰ শ্বুটিং কৰিবলৈ নিদিয়ে দেউল পৰিয়ালক। পাটিয়ালাত চলি থকা ববি দেউলৰ শ্বুটিং বন্ধ কৰি দিছে ক্ষুব্ধ কৃষকে। আৰু 200ৰো অধিক প্ৰতিবাদী কৃষকে শ্বুটিং থলীলৈ গৈ বন্ধ কৰি দিছে শ্বুটিং। আমি এই মুহূৰ্তত জনাইছোঁ এটা ডাঙৰ খবৰ, আৰু এইবাৰ কৃষকৰ ৰোষত পৰিছে সানি দেউলৰ পৰিয়াল আৰু সম্পূৰ্ণৰূপে প্ৰৱেশ নিষিদ্ধ কৰিছে পাঞ্জাব আৰু হাৰিয়ানাত। পাঞ্জাব আৰু হাৰিয়ানাত কোনো ধৰণৰ চিনেমাৰ শ্বুটিং কৰিবলৈ নিদিয়ে কৃষকসকলে। আৰু দীৰ্ঘদিন ধৰি থকা কৃষকে কৰি থকা যি আন্দোলন, সেই আন্দোলন সন্দৰ্ভত টুইট কৰিছিল আৰু তাৰ পিছতেই এতিয়া ৰোষত পৰিছে এই পৰিয়ালটো। আৰু ইতিমধ্যে কৃষকৰ ৰোষত পৰি পাটিয়ালাত চলি থকা ববি দেউলৰ শ্বুটিং বন্ধ কৰি দিছে আৰু 200ৰো অধিক প্ৰতিবাদী কৃষক শ্বুটিং চলি থকা স্থানলৈ গৈ সেই চিনেমাৰ শ্বুটিং সেই স্থানৰ পৰা পৰিত্যাগ কৰিবৰ বাবে আহ্বান জনায়। আৰু সেই স্থানত অৰ্থাৎ পাঞ্জাব আৰু হাৰিয়ানাত কোনো কাৰণত চিনেমাৰ শ্বুটিং নকৰিবলৈ সকিয়নি প্ৰদান কৰিছে। আমি এই মুহূৰ্তত ডাঙৰ খবৰটো জনাই আছোঁ যে যিহেতু কৃষক বিদ্ৰোহ হৈ আছে আৰু কৃষক বিদ্ৰোহ সন্দৰ্ভত ইতিমধ্যে টুইট কৰিছিল আৰু সেই টুইটৰ পিছত জাঙুৰ খাই উঠিছিল কৃষকসকল আৰু ইতিমধ্যে তাৰ প্ৰতিচ্ছবি প্ৰতিফলিত হোৱা দেখা পোৱা গৈছে। আৰু ইতিমধ্যে তিনিওগৰাকী অভিনেতাক সম্পূৰ্ণৰূপে নিষিদ্ধ ঘোষণা কৰিছে। আমি এই মুহূৰ্তত জনাই আছোঁ সেই খবৰ। আৰু 26 জানুৱাৰীত দেশ জোকাৰি যোৱা যি কৃষকৰ আন্দোলন আছিল তাৰ পিছতেই এক টুইট আগবঢ়াইছিল আৰু এই কৃষক বিদ্ৰোহ সন্দৰ্ভত বিৰূপ মন্তব্য কৰা পৰিলক্ষিত হৈছিল আৰু সেই কথা সহজভাৱে ল'ব পৰা নাই কৃষক সমাজে। আৰু সেয়েহে কৃষকৰ ভূমিত প্ৰৱেশ কৰি কোনো ধৰণৰ শ্বুটিং নকৰিবলৈ আহ্বান জনাইছে, সকিয়নি প্ৰদান কৰিছে আৰু ইতিমধ্যে নিষিদ্ধ ঘোষণা কৰিছে তিনি অভিনেতাক, সানি দেউল, ববি দেউল আৰু ধৰ্মেন্দ্ৰ, আৰু লগতে পৰিয়ালক সম্পূৰ্ণৰূপে নিষিদ্ধ ঘোষণা কৰিছে। আৰু লগতে কিছুদিন পূৰ্বে পাটিয়ালাত চলি থকা এখন চিনেমাৰ শ্বুটিঙত 200ৰো অধিক কৃষক গৈ সেই শ্বুটিং সম্পূৰ্ণৰূপে বন্ধ কৰি সেই স্থান পৰিত্যাগ কৰিবলৈ বাধ্য কৰাইছে। আমি এই মুহূৰ্তত জনাইছোঁ সেই খবৰ।